So hello everyone, welcome to this new channel. So etu channel to eta first video hoy jot physics or BSc MSc jikhon university syllabus hoy he syllabus bilak bhal dore tat thoka physics or concept bilak study kora jabo yat ekeloge with discussion or through properly physics or concept bilak discussion or through buja jabo jate student or BSc MSc syllabus bilak concept bilak bujat bahut beshi khubida hoy হল গটিকে ফিজিক্সৰ আজি এই ফাৰ্স্ট ভিডিওটোত ফিজিক্সৰ এটা মোস্ট ফান্ডামেন্টাল কনসেপ্টৰ বিষয়ে ষ্টাডি কৰা যাব যেটো অলৰেডি মেনশন কৰি থোৱা আছে ফ্ৰেম অফ ৰেফাৰেন্স হল সো এই যেটো কনসেপ্ট হয় এই কনসেপ্টটো উইদাউট দিস কনসেপ্ট আমি ফিজিক্সৰ যিকোনো এটা সিস্টেম বা বিহেভিয়াৰ বা তাৰ ৰিলেটেড যিবিলাক কোৱান্টিটিজ হয় ফিজিক্সত সেই বস্তুবিলাক আমি কেতিয়াও ডিসকাস কৰিব নোৱাৰিম যদি আমি এই পাৰ্টৰ হেল্প নলওঁ হল গটিকে এই পাৰ্টটোনে কি হয় ফ্ৰেম অফ ৰেফাৰেন্স আজি আমি এই ভিডিওটোত ডিসকাস কৰিম ক্লিয়াৰলি হল Now, এটা কথাটো হ'ব কি ইয়াৰ ভিতৰ যিখিনি ম্যাথমেটিক্স আছে এইখিনি স্টাৰ্ট কৰাৰ আগতে আমি জানিব লাগিব যে এই টাৰ্মটোৰ ইম্পৰ্টেন্সটো কি হয় কিহৰ কাৰণে ৰেফাৰেন্সটো আমাৰ ফিজিক্সত অতি ইম্পৰ্টেন্ট হল এতিয়া আমি স্টাৰ্ট কৰিছো এতিয়া আমি কি কৰো ফৰ এক্সাম্পল এটা ৰিয়েল লাইফ সিচুৱেচন লৈছো আমি যেতিয়া নিজৰ এড্ৰেছটো ডিফাইন কৰো কোনোবাই যদি আমাৰ এড্ৰেছ খুদে তেতিয়া আমি কি কৰো নিজৰ এড্ৰেছটো দিতে এটা পাৰ্টিকুলাৰ আমি সেন্টাৰ ইউজ কৰো আৰু যেটো সেন্টাৰ পৰা মই কওঁ যে এই পাৰ্টিকুলাৰ জাগাৰ পৰা মোৰ ডিসটেন্স 4 কিলোমিটাৰ ডিসটেন্সত মোৰ ঘৰ হল এটা যেতিয়া মই এই নিজৰ এড্ৰেছটো দিলু সেই এড্ৰেছটো দিতে মই কি কৰিলো ইয়াক এজ এ সেন্টাৰ ইউজ কৰিলো হল যাৰ কম্পাৰিজনত মই কৈছো যে মোৰ ঘৰ এডখৰ হল গতিকে মই কি কৰিলো এই পাৰ্টিকুলাৰ যেটো পোষ্ট আছে পোষ্ট বুলি কনসিডাৰ কৰিছো এই পোষ্টটোক এটা মই পাৰ্টিকুলাৰ ৰেফাৰেন্স হিচাপে ইউজ কৰিলো কি হিচাপে ইউজ কৰিলো ৰেফাৰেন্স হিচাপে ইউজ কৰিলো সো যাৰ ৰেফাৰেন্সত মই কলো যে মোৰ ডিসটেন্স 4 কিলোমিটাৰ এডখত মোৰ ঘৰ সেম কেছত কি হয় যেতিয়া আমি নরমাল আৰু বেলেগ ধৰণৰ কেস চাও এক্সাম্পল চাও লাইফৰ ফৰ এক্সাম্পল কোনোবা কাৰবাতকে ডাঙৰ বয়সত ডাঙৰ কোনোবা পঢ়াত ভাল বা বেয়া এই বিষয়বিলাক যেতিয়া আমি কওঁতে কি কৰো আৰু কাৰবাৰ কম্পাৰিজনত আমি নিজৰ সেই বস্তুবিলাকৰ বিষয়ে ডিসকাস কৰো কোনোবা ডাঙৰ হলে কাটকে ডাঙৰ সেই বস্তুবিলাক আমি ডিসকাস কৰোতে কাৰবাৰ কম্পাৰিজনত আমি ডিসকাস কৰো হল গতিকে যিকোনো ক্ষেত্ৰত আমি দেখিছো ৰিয়েল লাইফতো আমি কাৰবাৰ ৰেফাৰেন্স লৈহে আমি বিভিন্ন ধৰণৰ কথা ডিসকাস কৰিবলগীয়া হয় হল সেম এই কেসবিলাক যেতিয়া আমি ফিজিক্সত চাম ফিজিক্সৰ যিবিলাক বেসিক ফান্ডামেন্টাল টাৰ্মস হয় এনাৰ্জি ভলিউম টেম্পাৰেচাৰ প্ৰেছাৰ এই টাৰ্মসবিলাক যেতিয়া আমি ডিফাইন কৰোতে এনাৰ্জিক যেতিয়া আমি ডিফাইন কৰো আমি কাৰবাৰ ৰেসপেক্টিভত আমি ক'বলগীয়া হয় যে এনাৰ্জি কাটকে বেছি বা কাটকে এনাৰ্জি কম সো এই বিষয়বিলাক কওঁতে এনাৰ্জি বেছি বা কম ডিফাইন কৰোতে আমি কাৰ ৰেফাৰেন্সত এনাৰ্জি গ্ৰেটাৰ কাৰ ৰেফাৰেন্সত এনাৰ্জি স্মলাৰ হয় সেই ৰেফাৰেন্সটো আমি লবলগীয়া হয় এনাৰ্জি বিষয়ে ডিফাইন কৰোতে ঠিক তেনেদৰে যদি ভলিউমৰ কথা কওঁ এটা পাৰ্টিকুলাৰ সিস্টেমত ভলিউম আছে v1 আনটা সিস্টেমত আছে ভলিউম v2 এই দুটা সিস্টেমৰ ক্ষেত্ৰত যদি আমি v1 ক ৰিপ্ৰেজেন্ট কৰো আমি কলো v1 ইজ গ্ৰেটাৰ দেন হোৱাট আমি ইয়াক লব লাগিব v2 এজ এ ৰেফাৰেন্স কাটকে ভলিউম গ্ৰেটাৰ v2 কে গ্ৰেটাৰ সো v2 ইজ দা ৰেফাৰেন্স হিয়াৰ হল গতিকে আমি v2 ক ৰেফাৰেন্স হিচাপে ইউজ কৰিছো গতিকে এই কোৱান্টিটিজ বিলাক ডিফাইন কৰোতে আমি দেখিছো যে ৰেফাৰেন্সৰ ইম্পৰ্টেন্সটো কিমান ইম্পৰ্টেন্ট ফিজিক্সত হল এটা আমি ৰেফাৰেন্সৰ এটা থুলমূল কথা গম পালো হল এই কোৱান্টিটিজ বিলাকত ঠিক তেনেদৰে কি হ'ব ফিজিক্সত ৰেফাৰেন্স দৰকাৰ হ'ব হল নাও এতিয়া এই কথাখিনি ইম্পৰ্টেন্সটো বুজি পোৱাৰ পিছত আমি এতিয়া চাম ফিজিক্সত একদম স্টাৰ্টিং কেছত ফান্ডামেন্টালি কোনটো বস্তুৰ পৰা ফিজিক্স ষ্টাডি কৰা গৈছিল ফিজিক্সৰ যেটো স্টাৰ্টিং পইণ্ট আছিল যাক লৈ ডিল কৰা গৈছিল প্ৰথমতে হেতু হৈছে মেকানিক্স মানে মেকানিক্স মানে কি হয় মেকানিক্স ডিলস উইথ মোশন অফ পাৰ্টিকলস motion of blocks motion of objects যিকোনো এটা অবজেক্ট হ'ব পাৰে সেই মেসিভ অবজেক্ট বিলাকৰ আমি কি কৰো মোশন ডিসকাস কৰো এটা পাৰ্টিকল টাইনি পাৰ্টিকল ললো তাৰ পৰা আমি তাৰ মোশন বিলাক ডিসকাস কৰো হয়নে গতিকে এই মোশনটোৱে কি কৰে মেকানিক্সৰ লগত হি ইনক্লুড থাকে হল গতিকে ইনিশিয়ালি আমাৰ মেকানিক্সক লৈ পেলাই পাৰ্টিকলস বিলাকৰ মোশন বিলাক ডেসক্ৰাইব কৰি ফিজিক্সটো ষ্টাৰ্ট হৈছিল হল এতিয়া এই যে মই মোশন বুলি কলো লেট আস কনসিডাৰ এটা পাৰ্টিকল ললো p হলনে এই পাৰ্টিকলটোৰ যেতিয়া আমি মোশন ডেসক্ৰাইব কৰিম টু ডেসক্ৰাইব দ্য মোশন অফ দ্য পাৰ্টিকল p we need two important elements one is the position and another is time so position with respect to time define the motion of that particle whole
সো এই যেটো পজিশন আৰু টাইম হয় এই পজিশনৰ টাইমটো কি হয় ফিজিক্সৰ কোয়ান্টিটি হয় হয়নে সো এই ইম্পৰ্টেন্ট কোয়ান্টিটি গিটাই দুটা মেইন ইম্পৰ্টেন্ট এসপেক্ট ডিসকাস কৰে যেটো হৈছে স্পেস এন্ড টাইম মই এটা কনসেপ্ট লৈ আহি আছো হল এই যেটো স্পেস এন্ড টাইম হয় এই স্পেস এন্ড টাইমটো কি হৈ যায় that particular space corresponds to position and that refers to time বুজিলো so space and time physics or eta most important concept jar porai physics or is to reference hoy is space time or porai ki hoise physics or quantities bilak describe hoise another terms ot yak ki boli koa jay space time reference frame boli ami denote koru space aru time jar porai gutei bostu bilak start hoise hoi gol eta space or time kotha ami buji palu now এটা পার্টিকল পিৰ পজিশন লাগিব উইথ ৰেসপেক্ট টু টাইম লাগিব তেতিয়া আমি মোশনটো ডেসক্ৰাইব কৰিম হল এতিয়া ইয়াৰ পজিশন আৰু টাইমটো ডেসক্ৰাইব কৰোতে মই কি কৈছিলো ফিজিক্সত যিখিনি ইম্পৰ্টেন্ট টাৰ্মছ আছে এনাৰ্জি ভলিউম টেম্পাৰেচাৰ এই টাৰ্মছ বিলাক ডিসকাস কৰোতে কাৰোবাৰ ৰেফাৰেন্সত ডিসকাস কৰিব লাগিব হয়নে ঠিক তেনেদৰে পজিশন আৰু টাইমও ডিসকাস কৰোতে কাৰোবাৰ ৰেফাৰেন্সত আমি ডিসকাস কৰিব লাগিব গতিকে সেই যেটো ৰেফাৰেন্স আমাক লাগিব the most fundamental and easiest reference frame which starts in physics is our Cartesian frame. Whole Cartesian frame kon atatke easiest frame hoy jikhon consider kora jay physics or quantities bilak reference ot discuss koribole whole gotike Cartesian frame kon amar ki hoy this is our Cartesian frame x y z hoy gol p eta particle lolu tar respective ami ekhon coordinate lolu hol etia bhal dore khunibo the coordinate frame ekhon ki hoy coordinate frame hoy the coordinate frame which describes the motion of that particle or represents the motion of that particle is denoted as the frame of reference so jikhon coordinate mo loisu particle tor behavior describe koribor karone he coordinate khone ki boli koa jay frame of reference boli koa jay এটা টাইপ অফ ফ্রেম অফ রেফারেন্স হয় বুজিলো এনেকুৱা বেলেগ বেলেগ ধৰণৰ ফ্রেম আছে যিবিলাক আমি নেক্সট ভিডিও বিলাকত ডিসকাস কৰিম হল গতিকে এই কোঅৰ্ডিনেট খনে হৈছে ফ্রেম অফ ৰেফাৰেন্সৰ ডেফিনিশনটো হৈ গল ডেফিনিশনটো মই এবাৰ লিখি দিছো থুলমুলকৈ the coordinate which represents the motion of a particle is termed as reference frame বা frame of reference হৈ গল এটো হৈছে সিম্পল এটা ডেফিনিশন বুজিলো এতিয়া আমি যিখন কোঅৰ্ডিনেট লৈছো এই কোঅৰ্ডিনেটৰ কি হয় গিটা x y z হল না সো আমি পজিশনটো কেনেকৈ ৰিপ্ৰেজেন্ট কৰিম p particular x axis of x y axis of y z and t is the time coordinate so আমি চাৰিটা particular coordinate পালো মানে x y z t this three part is the position part which corresponds to space clear and this is our time space time so space time coordinate খন আমি দেখি গলো clear now is it a particle হয় p এই পার্টিকলটো যেতিয়া মই অৰিজিনৰ লগত কানেক্ট কৰি দিম আমাৰ এটা পজিশন ভেক্টৰ আমি পালো সো এই পজিশন ভেক্টৰটা আমি হৰতে পাই আহিছো ইয়াৰ ডেসক্ৰিপচনটো কেনেকৈ দিয়া যায় পজিশন ভেক্টৰ ইজ ইকুৱেল টু on x axis we have x y axis y and z axis z হৈ গল x y z axis this is the position representation of the particle p এটা পজিশনৰ পৰা আমি ভেলোসিটি কেনেকৈ উলিয়াম ইয়াৰ পৰা ম্যাথমেটিক্যালি ধুনিয়াকে differentiate r with respect to t so position of with respect to time আমি differentiate কৰি দিয়াৰ লগে লগে আমি কি পাই যাম velocity পাই যাম and dz by dt k cap clear so এটো হৈছে আমাৰ velocity representation v on x axis vx মানে velocity on the x axis velocity on the y axis and this is the velocity on the z axis হৈ গল this is the velocity representation so particle tor velocity পাই গলো আমি acceleration ইয়াৰ পাছত ধুনিয়াকে আমি পাই যাম আৰু বেলেগ বেলেগ কোয়ান্টিটি আমি কোঅৰ্ডিনেট খন ৰিপ্ৰেজেন্ট কৰি দিয়াৰ লগে লগে এই কোয়ান্টিটিজ বিলাক আমি লাহে লাহে পাই আছো হৈ গল so এটো হৈছে ফান্ডামেন্টাল ৰিপ্ৰেজেন্টেশন
এইখিনি আমি বুজি পালো এতিয়া আমি অকমান ভিতৰলৈ সোমাইছো এই যেটো পাৰ্ট আছে ফ্ৰেম অফ ৰেফাৰেন্স ৰেফাৰেন্স ডিসকাস কৰোতে আমাৰ ওচৰত বেলেগ বেলেগ ৰেফাৰেন্স ফ্ৰেম আছে মেইনলি আমাৰ দুটা টাইপ অফ ৰেফাৰেন্স কনসিডাৰ কৰা যায় হল দুটা টাইপৰ ফ্ৰেম অফ ৰেফাৰেন্স কনসিডাৰ কৰা যায় এটা হৈছে ইয়াৰে দুটা ইম্পৰ্টেন্ট পাৰ্ট আছে যাৰ পৰা স্টাৰ্ট হৈছে হেতু হৈছে ইনাৰ্শিয়াল ফ্ৰেম হল আমাৰ ফ্ৰেম বেলেগ বেলেগ হয় বুজিলো এন্ড নন ইনাৰ্শিয়াল ফ্ৰেম বেলেগ বেলেগ ফ্ৰেম হয় দুটা ইম্পৰ্টেন্ট ফ্ৰেম এইগিটাই প্ৰাইম পাৰ্ট যাৰ পৰাই বস্তুবিলাক আহিছে হল এটা বুজিলো ইনাৰ্শিয়াল আৰু নন ইনাৰ্শিয়াল দুটা পাৰ্ট আছে নাও এটা ভালদৰে কনসেন্ট্ৰেট কৰিব এই যেটো ইনাৰ্শিয়াল ফ্ৰেম হয় হোৱাট ইজ এন ইনাৰ্শিয়াল ফ্ৰেম ইনাৰ্শিয়াল ফ্ৰেমে টাৰ্মটোতে সোমাই আছে যে ইনাৰ্শিয়াল ফ্ৰেমৰ যেটো ডেফিনেশন দিম ইনাৰ্শিয়াল ফ্ৰেম তাৰ বেসিক ডেফিনেশনটো হৈছে the frame which follows the laws of inertia যিখন ফ্ৰেমে laws of inertia ফলো কৰে সেইখনে হৈছে inertial frame বুজিলো গতিকে আমাৰ এই ফ্ৰেমখনে laws of inertia ফলো কৰে ক্লিয়াৰ এটা inertia মানে কি বুজায় আমি জানো যে inertiaৰ যেটো বেসিক ডেফিনেশন হয় সেই ডেফিনেশনটো হৈছে যে a particle will remain at rest এটা particle ৰেষ্টত থাকিব or in motion unless we apply some external force F হল যেতিয়ালৈকে আমি কোনো ধৰণৰ ফোর্স এপ্লাই নকৰো দেন ৰেষ্টত থকা পাৰ্টিকলটো সদায় ৰেষ্টত থাকিব আৰু মোশনত থকা পাৰ্টিকলটো সদায় মোশনত থাকিব যদিহে আমি ফোর্স এপ্লাই নকৰো গতিকে আমি কি বুজিলো ইনাৰ্শিয়া এই কন্ডিশনটো ফুলফিল কৰিছে দ্যাট মিন্স এই পাৰ্টিকুলাৰ ইনাৰ্শিয়াল ফ্ৰেমখনে কি কৰিব এটা পাৰ্টিকুলাৰ কন্ডিশন ফুলফিল কৰিব যেটো হৈছে এক্সটাৰ্নাল ফোর্সেস 0 হৈ গল ভালদৰে চাব যদিহে এক্সটাৰ্নাল ফোর্স 0 আমি নিউটনস ল গিটা অলৰেডি পাই আহিছো যে নিউটনস লটো কি হয় এটা ইম্পৰ্টেন্ট নিউটন ফান্ডামেন্টাল ল হৈছে F = ma যদি এক্সটাৰ্নাল ফোর্স 0 হয় আমাৰ এক্সেলাৰেশন কি হৈ যাব obviously 0 হৈ যাব so our external acceleration is also 0 কি বুজিলো যদি force 0 then definitely inertial frameৰ কাৰণে acceleration is 0 বুজিলো এতিয়া চাও যদিহে acceleration 0 হয় যদিহে acceleration 0 হয় তেতিয়া হলে কি হ'ব আমাৰ velocity dv/dt = 0 so velocity is our কি constant so particle toৰ যেটো velocity হ'ব হেতু constant হ'ব আমি কি বুজিলো যে inertial frameত acceleration 0 হয় external force হেতু কাৰণে 0 হয় and at last the velocity is constant so inertial frame also consider that the inertial frame also can be called as a constant moving frame with constant velocity এখন frame the frame which moves with a constant velocity is also referred as inertial frame গতিকে এই তিনটা কন্ডিশন inertial frame এ ফলো কৰে এটা যেটো নন ইনাৰ্শিয়াল ফ্ৰেম হয় এই নন ইনাৰ্শিয়াল ফ্ৰেমৰ নন সোমাই আছে তেতিয়া কি হ'ব obviously আমাৰ ইনাৰ্শিয়াল ফ্ৰেমৰ এক্স্যাক্টলি অপোজিট হ'ব যত এক্সটাৰ্নাল ফোর্স নন জিৰো acceleration is non zero হল acceleration non zero মানে কি it is an accelerated frame so an accelerated frame is non inertial যিখন ফ্ৰেম accelerated হয় সেইখন ফ্ৰেম কি হয় non inertial frame হয় বুজিলো গতিকে at external force non zero acceleration non zero obviously কি হ'ব velocity constant নহব so non inertial frame খন কি হয় accelerated frame হয় হেতু কাৰণে non inertial frame খন more general case হয় যিখন আমি পিছত ডিসকাস কৰিম এতিয়া আমি ইয়াৰ বিষয়ে বেছিকে ষ্টাডি নকৰো মেইনলি আমি এই inertial frameৰ বিষয়ে ষ্টাডি কৰিম গতিকে ক্লিয়াৰলি আমি দুটা ইম্পৰ্টেন্ট পাৰ্ট পাই গলো যে ফ্ৰেম অফ ৰেফাৰেন্সত আমাৰ দুটা টাইপ অফ ফ্ৰেম আছে এটা হৈছে আমাৰ এটো হৈছে লাষ্ট সামাৰি inertial frame আটা non inertial frame এই দুটাৰ পাৰ্টৰ পৰা আমি বেসিক্যালি এই যেটো inertial frame হয় আমি inertial frameৰ বিষয়ে নেক্সট ভিডিওটোত আমি ডিসকাস কৰিম হল
ইয়াৰ পৰা এটা ইম্পৰ্টেণ্ট প্ৰপাৰ্টি আছে যেটো প্ৰপাৰ্টিৰ আমি ডিসকাস কৰিম নেক্সট ভিডিওটোত য'ত কিছুমান ট্ৰান্সফৰমেশন আছে আমি কি কৰিম কিছুমান কোঅৰ্ডিনেট ইউজ কৰি ইনাৰ্শিয়াল ফ্ৰেমৰ ভিতৰৰ কিছুমান ট্ৰান্সফৰমেশন বুজিম আৰু তাত ফ্ৰেম বিলাকৰ যিবিলাক ইম্পৰ্টেণ্ট ইনাৰ্শিয়াল বা ইনাৰ্শিয়াল প্ৰপাৰ্টি হয় সেই প্ৰপাৰ্টি বিলাক ভালদৰে আমি ষ্টাডি কৰিম গতিকে এটো আমি থুলমূলকৈ আজি ফ্ৰেম অফ ৰেফাৰেন্সৰ দুটা পাৰ্ট বুজি ললো কিহৰ কাৰণে ৰেফাৰেন্সটো ইম্পৰ্টেণ্ট হয় ফিজিক্সত ভালদৰে বুজিলো গতিকে নেক্সট ভিডিওটোত আমি ইনাৰ্শিয়াল ফ্ৰেমৰ বিষয়ে ডিপলি ভিতৰলৈ সোমাই গৈ থাকিম অলৰাইট সো থ্যাংক ইউ সো মাচ ডু ইফ ইউ like this channel do like share and subscribe and thank you